ভাৰতৰ প্ৰত্যাক্ৰমণত বিধ্বস্ত পাকিস্তান শতাধিক মিছাইল ৬০খনৰ অধিক ড্ৰোন ধ্বংস পাকিস্তানৰ ৰাজধানী চহৰসহ কেইবাটাও স্থানত ভাৰতৰ প্ৰত্যাক্ৰমণ ভাৰতীয় সেনাই ধ্বংস কৰিলে পাকিস্তানৰ ডিফেন্স সিস্টেম ভাৰতৰ সীমান্তত সাধাৰণ নাগৰিকৰ বাসগৃহত টাৰ্গেট পাক সেনাৰ সীমান্তৰে ভাৰতৰ প্ৰৱেশৰ চেষ্টা চলোৱা পাক সন্ত্ৰাসবাদীক গুলীয়াই হত্যা বিএছএফৰ পুঞ্চসহ পাকিস্তানে আক্ৰমণ চলোৱা এলেকা পৰিদৰ্শন উপ ৰাজ্যপাল জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী পাকিস্তানৰ আক্ৰমণ প্ৰতিৰোধৰ বাবে তৎপৰ ভাৰত প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতে তিনি সেনা প্ৰধানৰ বৈঠক সম্পন্ন দেশজুৰি বিমানবন্দৰ ৰেল ষ্টেচনত সুৰক্ষা বৃদ্ধি দেশৰ ২৪টা বিমানৰ উৰণ বাতিল বিশ্বৰ সন্মুখত উন্মোচিত হ'ল পাকিস্তানৰ স্বৰূপ আৰু সন্ত্ৰাসবাদৰ পৃষ্ঠপোষক পাকিস্তানৰ গৰিহণা দি ভাৰতৰ পক্ষত বিশ্বৰ প্ৰতিখন দেশ পাক প্ৰধানমন্ত্ৰী শ্বাহবাজ শ্বৰীফক কাপুৰুষ আখ্যা দি সংসদত সৰব পাক সাংসদ আৰু এসপ্তাহৰ বাবে স্থগিত ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ মেচ ভাৰত পাকিস্তানৰ যুদ্ধৰ বাবে ৰাজ্যত বাতিল বিহুৰ অনুষ্ঠান মুখ্যমন্ত্ৰীৰ আহ্বানলৈ সঁহাৰি জনাই 10 মেৰ পাছৰ অনুষ্ঠান অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত বিহু সমিতিৰ আগবাঢ়িছো বিতং বাতৰিলৈ পাকিস্তানৰ বাবে আন এক মুখ্যম আঘাত বেলুচিস্তানৰ আৰ্মিয়ে উৰুৱালে পাক সেনাৰ বাহন আইডি বিস্ফোৰণ ঘটাই উৰুৱাই দিলে পাকিস্তান সেনাৰ বাহন টিটিপিৰ আক্ৰমণতো নিহত হৈছে 20 জনকৈ পাকিস্তানী সেনাৰ কনভয়ৰ আক্ৰমণ টিটিপিৰ আমি এটাৰ পাছত আন এটা শেহতীয়া খবৰ জনাই আছো পাকিস্তানৰ বাবে আন এক মুখ্যম আঘাত এটাৰ পাছত আন এটা মুখ্যম আঘাত পাইছে পাকিস্তানী সেনাই বেলুচিস্তান আৰ্মিয়ে এইবাৰ পুনৰ উৰুৱালে পাকিস্তান সেনাৰ বাহন আইডি বিস্ফোৰণ ঘটাই উৰুৱাই দিলে পাক সেনাৰ বাহন বেলুচিস্তান আৰ্মিয়ে ইপিনে টিটিপিৰ আক্ৰমণতো নিহত হৈছে 20 জনকৈ পাকিস্তানী সেনাৰ কনভয়ত আক্ৰমণ টিটিপিৰ নতুন দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়াম বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি দিল্লী ক্ৰিকেট এছ'চিয়েশ্যনলৈ ভাবুকি ভৰা ইমেইল আজি পুৱা এছ'চিয়েশ্যনে লাভ কৰিছে ইমেইল ঘটনা সন্দৰ্ভত ইতিমধ্যে এছ'চিয়েশ্যনে আৰক্ষীক দাখিল কৰিছে অভিযোগ পাকিস্তানৰ স্লিপাৰ চেল সক্ৰিয় হৈ থকা বুলি দাবী ইমেইলৰ জৰিয়তে অপাৰেশ্যন সিন্দুৰৰ পুতক লোৱা হ'ব বুলি ভাবুকি দিয়া হৈছে এখন ইমেইল আহিছে দিল্লীত ক্ৰিকেট ষ্টেডিয়াম উৰুৱাই দিয়াৰ ভাবুকি দিয়া হৈছে ইমেইল যোগে নতুন দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়াম বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি দিল্লী ক্ৰিকেট এছ'চিয়েশ্যনলৈ ভাবুকি ভৰা ইমেইল আহিছে আজি পুৱা দিল্লী ক্ৰিকেট এছ'চিয়েশ্যনে লাভ কৰিছে এই ভাবুকি ভৰা ইমেইল য'ত উল্লেখ আছে যে ষ্টেডিয়াম তেওঁলোকে উৰাই দিব কিন্তু কোনে উৰাব সেয়া এতিয়া স্পষ্ট কৰা নাই আৰু স্লিপাৰ চেল সক্ৰিয় হৈ থকা বুলি দাবী কৰিছে ইমেইলৰ জৰিয়তে আৰু অপাৰেশ্যন সিন্দুৰৰ পুতক লোৱা হ'ব বুলি ভাবুকি দিছে ইমেইল যোগে পাকিস্তানৰ আক্ৰমণ প্ৰতিৰোধৰ বাবে সষ্টম হৈছে ভাৰত প্ৰতিৰক্ষা গৃহ স্বাস্থ্য মন্ত্ৰালয়ৰ জৰুৰী বৈঠক আৰু সুকীয়াকৈ বৈঠকত বহিল প্ৰতিৰক্ষা গৃহ স্বাস্থ্য মন্ত্ৰী জৰুৰী বৈঠকত বহিল প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং দেশৰ তিনি সেনা প্ৰধানৰ সৈতে বৈঠকত বহিল ৰাজনাথ সিং শেহতীয়া পৰিস্থিতি ৰণকৌশল সন্দৰ্ভত আলোচনা কৰা হয় প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতে হোৱা বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় দেশৰ সীমান্ত এলেকাত বৃদ্ধি কৰা হৈছে নিৰাপত্তাৰ বেহু শতাধিক সেনাৰ কোম্পানী মোতায়েন কৰা হৈছে সীমান্ত এলেকাত বায়ু জল স্থল সেনাক প্ৰতি মুহূৰ্তত সতৰ্ক হৈ থকাৰ নিৰ্দেশ তিনিগৰাকী মন্ত্ৰীয়ে বিভাগসমূহক দিলে সষ্টম হোৱাৰ নিৰ্দেশ ইপিনে স্বাস্থ্য বিভাগৰ সকলো কৰ্মচাৰীৰ ছুটি বাতিল কৰাৰ সম্ভাৱনা আছে ইপিনে পাকিস্তানৰ আক্ৰমণ প্ৰতিৰোধৰ বাবে সষ্টম ভাৰত প্ৰতিৰক্ষা গৃহ স্বাস্থ্য মন্ত্ৰালয়ৰ জৰুৰী বৈঠক সুকীয়াকৈ বৈঠকত বহিল প্ৰতিৰক্ষা গৃহ মন্ত্ৰালয় ইয়াৰ উপৰিও স্বাস্থ্য মন্ত্ৰী বহে বৈঠকত বহিল প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু দেশৰ তিনি সেনা প্ৰধানৰ সৈতে বৈঠকত বহিল ৰাজনাথ সিং শেহতীয়া পৰিস্থিতি ৰণকৌশল সন্দৰ্ভত আলোচনা কৰা হয় বৈঠকত প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতে হোৱা বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হয় দেশৰ সীমান্ত এলেকাত বৃদ্ধি কৰা হৈছে ইতিমধ্যে নিৰাপত্তা বেষ্টনী শতাধিক সেনাৰ কোম্পানী মোতায়েন কৰা হৈছে
বায়ু জল স্থল সেনাক প্ৰতি মুহূৰ্তত সতৰ্ক হৈ থকাৰ নিৰ্দেশ দিছে তিনিওগৰাকী মন্ত্ৰীয়ে বিভাগসমূহক দিলে হস্তম হোৱাৰ নিৰ্দেশ ইপিনে স্বাস্থ্য বিভাগৰ সকলো কৰ্মচাৰীৰ ছুটি বাতিল হোৱাৰ সম্ভাৱনা আছে জম্মু কাশ্মীৰত পাক সেনাই চলোৱা আক্ৰমণত শ্বহীদ হৈছে সেনা জোৱান এম মুৰুলী নায়ক অন্ধ্ৰপ্ৰদেশৰ সত্যসাই জিলাৰ কালিথান্দাত ঘৰ শ্বহীদ জোৱানজনৰ অপাৰেশ্যন সিন্দুৰৰ মাজতে বুধবাৰে শ্বহীদ হয় জোৱানজন আৰু অন্ধ্ৰপ্ৰদেশৰ ৰাজ্যপালে সদৰি কৰিছে এই কথা অপাৰেশ্যন সিন্দুৰৰ মাজতে শ্বহীদ হৈছে বুধবাৰে এজন ভাৰতীয় সেনা জোৱান অন্ধ্ৰপ্ৰদেশৰ ৰাজ্যপালে সদৰি কৰিছে এই কথা জোৱানজনৰ ঘৰ অন্ধ্ৰপ্ৰদেশত পাক সেনাই চলোৱা আক্ৰমণত শ্বহীদ হৈছে সেনা জোৱানজনৰ নাম এম মুৰুলী নায়ক দেশজুৰি সতৰ্কতা জাৰি কৰিছে ভাৰতে দেশৰ ২৪টা বিমানবন্দৰত বিমানৰ উৰণ বাতিল কৰা হৈছে সম্পূৰ্ণৰূপে জম্মু কাশ্মীৰ লাডাখ পাঞ্জাব হিমাচল প্ৰদেশৰ বিমানবন্দৰত উৰণ বাতিল কৰা হৈছে বিমানৰ ইপিনে গুজৰাটৰ কেইবাটাও বিমানবন্দৰত কৰা হৈছে বাতিল উৰণ চণ্ডীগড়ত দোকান ৰেষ্টুৰেণ্ট বজাৰ বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে আৰু সন্ধিয়া ৭ বজালৈ বন্ধ ৰখাৰ নিৰ্দেশনা জাৰি কৰা হৈছে দোকান পোহাৰসমূহ ইপিনে গুজৰাটত ১৫ মে পৰ্যন্ত ড্ৰোন উৰণত নিষেধাজ্ঞা জাৰি কৰা হৈছে কোনো কাৰ্যসূচীত ড্ৰোন উৰোৱা ফটকা ফুটোৱা নিষেধ কৰা হৈছে মহাৰাষ্ট্ৰত সকলো নিৰাপত্তাৰক্ষীক সষ্টম কৰি তোলা হৈছে ১২ মে পৰ্যন্ত বন্ধ ঘোষণা কৰা হৈছে জম্মু কাশ্মীৰৰ বিদ্যালয় গুৰুত্বপূৰ্ণ খবৰ জনাইছো এই মুহূৰ্তত ভাৰত পাকিস্তানৰ উত্তেজনাপূৰ্ণ পৰিৱেশৰ মাজতে দেশজুৰি সতৰ্কতা জাৰি কৰা হৈছে দেশৰ ২৪টাকৈ বিমানবন্দৰ ইতিমধ্যে বিমানৰ উৰণ বাতিল কৰা হৈছে জম্মু কাশ্মীৰ লাডাখ পাঞ্জাব হিমাচল প্ৰদেশৰ বিমানবন্দৰত উৰণ বাতিল কৰা হৈছে ইপিনে চণ্ডীগড়ত দোকান ৰেষ্টুৰেণ্ট বজাৰ বন্ধৰ নিৰ্দেশ দিয়া হৈছে সন্ধিয়া ৭ বজালৈ খুলিব নোৱাৰিব দোকান পোহাৰসমূহ আমাক অধিক জনাব এছিষ্টেণ্ট নিউজ এডিটৰ গুঞ্জন কলিতা আমি পুনৰ গুঞ্জনৰ ওচৰলৈ আহিছোঁ গুঞ্জন আমি শেহতীয়া খবৰসমূহ দি আছোঁ এই মুহূৰ্তত জনাই আছোঁ যে দেশৰ ২৪টাকৈ বিমানবন্দৰৰ বিমানৰ উৰণ বাতিল কৰা হৈছে ইয়াৰ উপৰিও চণ্ডীগড়ত দোকান ৰেষ্টুৰেণ্ট বজাৰ বন্ধ ঘোষণা কৰা হৈছে সন্ধিয়া ৭ বজালৈ খুলিব নোৱাৰিব দোকান বজাৰসমূহ আৰু অধিক তথ্য কি আছে গুঞ্জন আমি ইয়াৰ পূৰ্বে কৈছিলোঁ নীলোৎপল যে ৫০০খন ড্ৰোনেৰে পাকিস্তানে ভাৰতৰ ২৪খন চহৰক আক্ৰমণৰ লক্ষ্য কৰি লৈছিল আৰু ইতিমধ্যে সেই আক্ৰমণ বিফল কৰিবলৈ সক্ষম হৈছে ভাৰতীয় সেনা আৰু তাৰ পাছতে ড্ৰোন আক্ৰমণৰ এই প্ৰক্ৰিয়াটো এক অন্য স্তৰলৈ গতি কৰিছে যাৰ ফলত এতিয়া পাঞ্জাব চৰকাৰেও সিদ্ধান্ত ল'বলগীয়া হৈছে যে ড্ৰোন আক্ৰমণ কেনেকৈ তেওঁলোকে প্ৰতিহত কৰিব আৰু তাৰ বাবে এণ্টি ড্ৰোন ছিষ্টেম তেওঁলোকে প্ৰয়োগৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ক'ৰ পৰা কেনেকৈ এণ্টি ড্ৰোন ছিষ্টেম প্ৰৱৰ্তন কৰা হ'ব সবিশেষ সতীৰ্থ ৰাজু বৰুৱাই জনাই আছিল ৰাজু পুনৰ আমি চাওক যেহেতু এতিয়া ড্ৰোন এটাকটোৰ কথাই পাতি থকা হৈছে যে ড্ৰোন আক্ৰমণ আৰু তাকো ৫০০খন ড্ৰোনেৰে আক্ৰমণ কৰিছে পাকিস্তানে এতিয়া ভাৰতৰ তাকো এই যে ৰাজস্থান পাঞ্জাব গুজৰাট আৰু তাৰ লগতে জম্মু আৰু কাশ্মীৰ গতিকে তাৰ ২৪খন চহৰক বাছি লৈছে পাঞ্জাবে কৈছে যে আমি নিজৰ ব্যৱস্থাটো সুৰক্ষাৰ ব্যৱস্থাটো নিজেই কৰিব লাগিব এতিয়া গতিকে তেওঁলোকে তাৰ বাবে বাজেট ইতিমধ্যে পাছ কৰিছে তেওঁলোকে ৫৩২ কিলোমিটাৰ আপুনি যদি চাই পাঠানকোটৰ পৰা তেওঁলোকে অবহৰলৈকে আমি যদি সেইখিনি চাওঁ এয়া হৈছে ভাৰত পাকিস্তান সীমান্ত এই যিডাল লিখিছে এই যিটো এডালে হৈছে সীমা আৰু এয়া হৈছে পাঠানকোটৰ পৰা অম্বৰলৈকে আবহৰ ইয়াত আছে অলপ ডাঙৰ কৰি দিলে দেখিবলৈ আমি পাম এয়া হৈছে আবহৰ ইয়ালৈকে তেওঁলোকে মুঠতে এই সীমান্ত যি ৫৩২ কিলোমিটাৰ এই ৫৩২ কিলোমিটাৰত এণ্টি ড্ৰোন ছিষ্টেম পাঞ্জাবে তাত লগাব আৰু লগাই তেওঁলোকে পাকিস্তানে যদি ড্ৰোন আক্ৰমণ তেওঁলোকক পৰৱৰ্তী সময়ত কৰে সেইখিনি প্ৰতিহত কৰিব এফালে তেওঁলোকে পাঞ্জাবখন তেওঁলোকে বচাবলৈ চেষ্টা কৰিব তাৰ লগতে দেশৰ সুৰক্ষাৰ বাবে সেইখিনি কামত আহিব এতিয়া যদি গুজৰাট আৰু ৰাজস্থানেও সেই একে কাম কৰে বা জম্মু কাশ্মীৰেও কৰে তেনেহ'লে সেই কামখিনি কিন্তু সহজ হৈ পৰিব যে ড্ৰোন আক্ৰমণ আমি কৈছোঁৱে ইতিমধ্যে কথাও পাতিছিলোঁ গুঞ্জন যে
প্ৰথমবাৰৰ কাৰণে ভাৰত আৰু পাকিস্তানৰ এনেধৰণৰ বহুবাৰ সীমান্তত উত্তেজনা হৈছে, গুলিয়াগুলি হৈছে, যুদ্ধ হৈছে, ছায়া যুদ্ধ হৈছে, কিন্তু ড্ৰোন আক্ৰমণ হোৱা নাছিলে। দুই পক্ষৰ পৰমাণুধৰ শক্তি দুয়োটা, কিন্তু তাৰ পিছতো কিন্তু এইবাৰ ইয়াত তেওঁলোকে ড্ৰোনেৰে আক্ৰমণ কৰিছে আৰু পাকিস্তানে 500তকৈ অধিক ড্ৰোন ব্যৱহাৰ কৰিছে। এইখিনি সময়ত আৰু এটা কথা মনলৈ আহিছে যে এই যি যুদ্ধৰ পৰিৱেশ, এই যুদ্ধৰ পৰিৱেশত আপুনি যদি শ্বেয়াৰ বজাৰখন চাই, শ্বেয়াৰ বজাৰৰ আজি অৱস্থা একেবাৰে ৰঙা, সকলো ৰঙা হৈ আছে। অৰ্থাৎ আপুনি নিফটি, আপুনি কওক নিফটি 50 কওক বা আপুনি চেনচেক্স কওক, সকলো শ্বেয়াৰ বজাৰ আজি তললৈ গৈছে। কিন্তু আপুনি যদি ড্ৰোনৰ যদি শ্বেয়াৰখিনি চাই, আপুনি এণ্টি ড্ৰোন ছিষ্টেমখিনি যদি চাই, তেনেহ'লে প্ৰত্যেকটো শ্বেয়াৰৰ আৰু ডিফেন্স যিবোৰ কোম্পানী আছে, সেই কোম্পানীবিলাকৰ যথেষ্ট আইডিয়া ফ'ৰ্চ টেকন'লজি, তেওঁলোকৰ গ্ৰীণত আছে, গ্ৰীণত আজিৰ দিনটোত বন্ধ হৈছে, জেন টেকন'লজি গ্ৰীণত বন্ধ হৈছে। তেনেধৰণে যদি আমি কওঁ তেনেহ'লে BELৰো আমি শ্বেয়াৰ যদি প্ৰাইচ আজি চাওঁ, আজিৰ দিনটোত শ্বেয়াৰ প্ৰাইচ গ্ৰ' হৈছে। গতিকে এই সময়ছোৱাত সকলোৱে প্ৰত্যেকৰে দৃষ্টি কিন্তু এনেবোৰ দিশতে আছে যে প্ৰতিৰক্ষা মাজগাঁও ডক, আপুনি যদি সেইটো চাই তেনেহ'লে মাজগাঁও ডক আপুনি পূৰ্বতেও আমি দেখিছিলোঁ যে ইউক্ৰেইন আৰু ৰাছিয়াৰ যেতিয়া যুদ্ধৰ সময়, তেতিয়াও এনেবোৰ কথা আহিছিল যে কেতিয়াবা এই ষ্টকসমূহৰ দাম বৃদ্ধি পাব নেকি। আজিৰ ডেটত যদি চোৱা যায় তেনেহ'লে বাকী ষ্টকবোৰৰ কিন্তু অৱস্থা খুবেই বেয়া, একেবাৰে তথৈবচ অৱস্থা। কিন্তু সেই সময়ছোৱাত এই ডিফেন্স ষ্টক যিসমূহ আছে শ্বেয়াৰ মাৰ্কেটৰ, সেই ডিফেন্স ষ্টক কিন্তু অগ্ৰগতি লাভ কৰিছে, ভাল ফলাফল দেখুৱাইছে। এতিয়া মই আন সতীৰ্থসকল আছে, তেওঁলোকৰ পৰা মই মন্তব্য ল'ম। মোৰ সতীৰ্থ মুকুট ৰয় উপস্থিত আছে, তেওঁৰ পৰা আমি জানিম যে গৃহ বিভাগে প্ৰতিখন ৰাজ্যলৈ কিছুমান বিশেষ বাৰ্তা প্ৰেৰণ কৰিছে, সেই সম্পৰ্কে মই আপোনাৰ পৰা জানিব বিচাৰোঁ। গুঞ্জন, এইখিনিতে এটা কথা জনাব লাগিব, কাৰণ পূৰ্ণকালীন যুদ্ধৰ দিশে আগবাঢ়িছে ভাৰত আৰু পাকিস্তান, আৰু ইয়াৰ কাৰণে অতি শেহতীয়াভাৱে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে যে দেশৰ প্ৰতিখন ৰাজ্যই যি জৰুৰীকালীন ক্ষমতা প্ৰয়োগ কৰিব লাগে, তেওঁলোকে সেই যুদ্ধকালীন পৰিৱেশত সেই ক্ষমতা প্ৰয়োগৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে যি প্ৰয়োজনীয় নিৰ্দেশনা দিব লাগে, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ইতিমধ্যে ৰাজ্য চৰকাৰসমূহৰ প্ৰতিগৰাকী মুখ্য সচিবলৈকে এই নিৰ্দেশনা জাৰি কৰিছে। অৰ্থাৎ যেতিয়াই প্ৰয়োজন হ'ব, যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগে, তেতিয়াই কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়কে তেওঁলোকে অপেক্ষা কৰিব লগা নহয়, ৰাজ্য চৰকাৰসমূহে নিজাববীয়াকৈ এই ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব পাৰিব। আৰু সমান্তৰালকৈ এই যে যি যুদ্ধকালীন পৰিৱেশৰ সূচনা হৈছে বা পূৰ্ণকালীন যুদ্ধৰ পৰিৱেশৰ দিশে আগবাঢ়িছে ভাৰত আৰু পাকিস্তান, এনে এক পৰিপ্ৰেক্ষিততে দেশৰ বহু জনতাই আতংকিত হোৱা পৰিলক্ষিত হৈছে। আৰু আতংকৰ ফলতে অতি শেহতীয়াভাৱে বিশেষকৈ ইন্ধন ক্ৰয়ৰ ক্ষেত্ৰত যথেষ্ট তেওঁলোকে গুৰুত্ব আৰোপ কৰিছে যে তেওঁলোকৰ যান বাহনত প্ৰয়োজনীয় ইন্ধন মজুত কৰিব লাগে। এনেধৰণৰ কাৰণে বিভিন্ন পেট্ৰল ডিপো যিসমূহ আছে বা ডিজেল ডিপো যিসমূহ আছে বা LPGৰ যিসমূহ তেওঁলোকৰ যিসমূহ আপোনাৰ ষ্টল আছে, সেই ষ্টলত তেওঁলোকে শাৰী পতা পৰিলক্ষিত হৈছে। আৰু এনে এক পৰিপ্ৰেক্ষিততে এই যিটো ইন্ধন ক্ৰয়ৰ কাৰণে যিটো খোৱা কমৰা লগা পৰিলক্ষিত হৈছে বিভিন্ন ৰাজ্যৰ বিভিন্ন পেট্ৰল ডিপোসমূহত। আৰু এনে এক পৰিপ্ৰেক্ষিততে ভাৰতীয় তেল নিগমে এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে যে অসমকে ধৰি সমগ্ৰ দেশৰ প্ৰতিখন ৰাজ্যতে যে ইন্ধন প্ৰচুৰ পৰিমাণে মজুত আছে, আৰু এই প্ৰচুৰ পৰিমাণে মজুত থকাৰ কাৰণে কোনো ধৰণৰ আতংকিত হোৱাৰ কোনো প্ৰয়োজন নাই। এই ইন্ধন থাকিব, সমান্তৰালকৈ খাদ্য সামগ্ৰী মজুত আছে, যি ধৰণৰ সা সামগ্ৰী মজুত থাকিব লাগে সেয়া দেশৰ প্ৰতিখন ৰাজ্যতে মজুত থকা বুলি ইতিমধ্যে স্পষ্টভাৱে উল্লেখ কৰিছে। চিভিল ছাপ্লাইও বৈঠকত মিলিত, আমি ৰাজু আহিম, সেই প্ৰসংগলৈ আহিম। কিন্তু টেৰিটৰিয়েল আৰ্মিৰ এটা ধাৰণা এটা আছে, বিশেষকৈ আমাৰ দৰ্শকসকলক উদাহৰণ দিলে গম পাব। মহেন্দ্ৰ সিং ধোনী তেওঁ টেৰিটৰিয়েল আৰ্মি হিচাপে জনা যায়, নানা পাটেকাৰ, তেনেকৈ কেইবাজনো অভিনেতা অভিনেত্ৰী বিশেষ ব্যক্তি আছে যে টেৰিটৰিয়েল আৰ্মিৰ শাৰীত পৰে, আৰু তেওঁলোকলৈও এক বিশেষ বাৰ্তা প্ৰেৰণ কৰিছে গৃহ বিভাগে। আমি জানিবলৈ চেষ্টা কৰিম প্ৰাঞ্জল বৰাৰ পৰা। চাওক, টেৰিটৰিয়েল আৰ্মি গোটেই ব্যৱস্থাটো আছিলে 1948 চনত টেৰিটৰিয়েল আৰ্মি এখন আইন গঠন কৰা হৈছিলে, আৰু সেই টেৰিটৰিয়েল আৰ্মি আইনৰ অধীনতে এই টেৰিটৰিয়েল আৰ্মিটো গঠন কৰা হৈছে। আৰু 32টা আমাৰ 32টা আৰ্মি আছে, 32টা বেটেলিয়ন আছে টেৰিটৰিয়েল আৰ্মিৰ। তাৰে 14টা বেটেলিয়নক ইতিমধ্যেই টেৰিটৰিয়েল আৰ্মি 14টা বেটেলিয়নক সক্ৰিয় কৰাৰ নিৰ্দেশনা দিছে গৃহ বিভাগে। আৰু তেওঁলোকৰ কামটো হৈছে অক্সিলিয়েৰী ভাৰ্বৰ দৰে। অক্সিলিয়েৰী ভাৰ্বৰ কামটো তেনেধৰণে টেৰিটৰিয়েল আৰ্মি কাম। এতিয়া ইণ্ডিয়ান আৰ্মিক যেনেদৰে সহায় কৰিব লাগিব টেৰিটৰিয়েল আৰ্মি, আৰু টেৰিটৰিয়েল আৰ্মিয়ে সহায় কৰিব ইণ্ডিয়ান আৰ্মিক এনেদৰে যে যেতিয়া ইণ্ডিয়ান আৰ্মিয়ে বৰ্ডাৰত বা পাকিস্তানৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ যাব, ভাৰতীয় সেনাবাহিনী সম্পূৰ্ণৰূপে বৰ্ডাৰলৈ গুচি যাব, তেতিয়া
এই টেৰিটৰিয়েল আৰ্মিয়ে দেশৰ ভিতৰত যিসমূহ স্থান আছে সেই স্থানসমূহ যিসমূহ গুৰুত্বপূৰ্ণ স্থান আছে সেই গুৰুত্বপূৰ্ণ স্থানসমূহ তেওঁলোকে সুৰক্ষা দিব লাগিব আৰু ইয়াৰ উপৰিও ভাৰতীয় সেনাবাহিনীক প্ৰয়োজনীয় সময়ছোৱাত তেওঁলোকে বেকআপ দিব লাগিব বেকআপ দি তেওঁলোকে তাত তেওঁলোকৰ কৰ্তব্য পালন কৰিব লাগিব অৰ্থাৎ এই মুহূৰ্তত যদি আমি চাওঁ তেনেহ'লে 14,000 টেৰিটৰিয়েল আৰ্মি 14টা বেটেলিয়নৰ 14,000 টেৰিটৰিয়েল আৰ্মিক এক্টিভেট কৰা হৈছে আৰু আমাৰ স্থল সেনাবাহিনী সেনাধ্যক্ষ উপেন্দ্ৰ দ্বিবেদীক এই গোটেই বিষয়টোৰ ওপৰত তেওঁ পূৰ্ণ কৰ্তৃত্ব প্ৰদান কৰা হৈছে আৰু পূৰ্ণ কৰ্তৃত্ব প্ৰদান কৰি তেওঁ ক'ত কেনেদৰে টেৰিটৰিয়েল আৰ্মিক ব্যৱহাৰ কৰিব সেই তেওঁৰ ওপৰত নিৰ্ভৰ কৰিব অৰ্থাৎ এতিয়া টেৰিটৰিয়েল আৰ্মিক ভাৰতবৰ্ষই যেতিয়া এক্টিভ কৰিছে এক্টিভ কৰাৰ অৰ্থ হৈছে প্ৰায় যুদ্ধ সদৃশ পৰিৱেশ মানে যুদ্ধৰ দিশে গৈ আছে দেশ সেইবাবেই আচলতে এই মুহূৰ্তত পূৰ্ণকালীন যুদ্ধৰ দিশে গৈ আছে পূৰ্ণকালীন যুদ্ধৰ দিশে গৈ থকাৰ বাবে এই মুহূৰ্তত টেৰিটৰিয়েল আৰ্মিক এক্টিভেট কৰা হৈছে আৰু 32টা বেটেলিয়নৰ 14টা বেটেলিয়ন ইতিমধ্যে টেৰিটৰিয়েল আৰ্মিৰ 14টা বেটেলিয়নক এক্টিভেট কৰিবলৈ স্থল সেনাবাহিনীৰ সেনাধ্যক্ষ উপেন্দ্ৰ দ্বিবেদীক গৃহ বিভাগে নিৰ্দেশনা দিছে আৰু সেই অনুসৰিয়ে তেওঁ যিসমূহ প্ৰয়োজন হ'ব প্ৰয়োজন অনুসৰিয়ে তেওঁ 14,000 টেৰিটৰিয়েল বেটেলিয়নক তেওঁ কেনেদৰে ব্যৱহাৰ কৰে তেনেদৰে ব্যৱহাৰ কৰিব পাৰিব উদাহৰণস্বৰূপে আপুনি যদি চাই তেনেহ'লে এই টেৰিটৰিয়েল আৰ্মিত আছে যিটো টেৰিটৰিয়েল আৰ্মিত আপুনি মহেন্দ্ৰ সিং ধোনী আছে টেৰিটৰিয়েল আৰ্মিত শচীন তেণ্ডুলকাৰ আছে টেৰিটৰিয়েল আৰ্মিত অভিনৱ বিন্দ্ৰা আছে টেৰিটৰিয়েল আৰ্মিত এনেধৰণৰ যিসকল খেলুৱৈসকল আছে সেই খেলুৱৈসকলো টেৰিটৰিয়েল আৰ্মিত আছে গতিকে টেৰিটৰিয়েল আৰ্মি কামেই হৈছে যে ঔগজলীৰ ভাৰ্বৰ দৰে তেওঁলোকে ঔগজলীৰ ভাৰ্বৰ কাম যেনেকুৱা ঠিক তেনেদৰে তেওঁলোকে সেনাবাহিনীক তেওঁলোকক তেনেদৰে সহায় কৰিব আৰু সেই অনুসৰি তেওঁলোকে বৰ্ডাৰত ভাৰতীয় সেনাবাহিনীক সহায় কৰিব পিছফালৰ পৰা আৰু ভিতৰত যিসমূহ দেশৰ মূল স্থান আছে সেই মূল স্থানসমূহ তেওঁলোকে নিৰাপত্তাৰ দিশসমূহ চোৱা চিতা কৰিব গতিকে ইয়াৰ পৰাই অনুমান কৰিব পাৰি যে এই ঘটনা বা ভাৰত পাকিস্তানৰ যুদ্ধখনে কোন দিশে গতি কৰিছে মই শৈলেন কলিতা আছে মোৰ সৈতে মই হয় তেওঁৰ এটা খবৰ এটা আছে তেওঁৰ পৰা জানিব বিচাৰিছোঁ হয় এটা গুৰুত্বপূৰ্ণ খবৰ আছে এইটো প্ৰত্যক্ষভাৱে ভাৰতৰ যে যুদ্ধ সামৰিক অভিযানৰ বিষয়ে নহয় এইটো কিন্তু এই খবৰটোৱে পাকিস্তানৰ কাৰণে আন এটা দুশ্চিন্তা কঢ়িয়াই আনিছে সেইটো হৈছে যে ভাৰতে যেতিয়া পহলগামত সন্ত্ৰাসবাদীৰ আক্ৰমণ হৈছিল তাৰপিছতেই ভাৰতে প্ৰথমেই পানীৰে আক্ৰমণ কৰিছিল অৰ্থাৎ তেওঁলোকে প্ৰথম সিদ্ধান্তটো আছিল সিন্ধু জলচুক্তি তেওঁলোকে বাতিল কৰিছিল আৰু সেই সিন্ধু জলচুক্তি বাতিল কৰাৰ পিছতে পাকিস্তানত হাহাকাৰ লাগিছিল এতিয়াও সেই বিষয়টো লৈ পাকিস্তানত যথেষ্ট এতিয়া উদ্বিগ্ন হৈ আছে ভাৰতৰ এই সিন্ধু জলচুক্তি বাতিল কৰাক লৈ কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে সিন্ধু জলচুক্তি 1960 চনত ৱৰ্ল্ড বেংকৰ বিশ্ব বেংকৰ মধ্যস্থতাত সম্পাদিত হৈছিল গতিকে ধাৰণা কৰা হৈছিল যে ভাৰতে চুক্তিখন বাতিল কৰিলেও এই বিষয়ত বিশ্ব বেংকে হস্তক্ষেপ কৰিব আৰু বিশ্ব বেংকৰ হেঁচাত হয়তো ভাৰতে এই সিদ্ধান্ত উঠাই ল'ব লগা হ'ব পাৰে কিন্তু শেহতীয়াকৈ এই মাহটো অলপ আগতে এটা খবৰ আহিছে যে বিশ্ব বেংকৰ অধ্যক্ষই স্পষ্ট কৰি দিছে যে সিন্ধু জলচুক্তি সম্পৰ্কত ভাৰতে যি সিদ্ধান্ত লৈছে সেই সিদ্ধান্তৰ মাজত বিশ্ব বেংক নোসোমাই তেওঁলোকৰ দায়িত্ব আছিল মধ্যস্থতাকাৰীৰ তেওঁলোক ভূমিকা লৈছিল তেওঁলোকে তাতেই দায়িত্ব শেষ তেওঁলোকে চুক্তিখন এসময়ত সম্পাদন কৰাত সহযোগ কৰিছিল কিন্তু ইয়াৰ পিছত ভাৰতে এই চুক্তিখনক লৈ ভাৰতে কি সিদ্ধান্ত লৈছে সেই বিষয়ক লৈ বিশ্ব বেংকৰ তাত কোনো ক'বলগীয়া নাই তাত তেওঁলোকে নোসোমাই গতিকে এইটো ভাৰতৰ কাৰণে পাকিস্তানৰ কাৰণে মুখ্য আঘাত হিচাপে পৰিগণিত হৈছে এইটো এটা সম্পূৰ্ণ এঘৰীয়া হ'বলৈ গৈ আছে পাকিস্তান সকলো দিশৰ পৰা চীনৰ পৰা সহায় বিচাৰি আছে কিন্তু চীনে প্ৰত্যক্ষভাৱে কোনো সহায় পাকিস্তানক কৰিব নোৱাৰে এইবাবে আমি ইতিমধ্যে কৈছোঁ যে এখন বৃহৎ বজাৰ ভাৰততো আছে যেনেকৈ বজাৰ পাকিস্তানতো আছে কিন্তু আমেৰিকাৰ লগত হোৱা বাণিজ্যিক সংঘাতৰ বাবে এতিয়া ভাৰতৰ ওপৰত চীন নিৰ্ভৰ কৰিবলগীয়া হৈছে যাৰ পৰিপ্ৰেক্ষিতত এই পৰিস্থিতি যে প্ৰত্যক্ষভাৱে বা পোনে যে সহায় কৰিবলৈ চীন আগবাঢ়ি আহিব কাৰো মনে নধৰে আমি কৈ আছিলোঁ যে ইতিমধ্যে সুৰক্ষা দেশত ফুড প্ৰচেছিং মিনিষ্ট্ৰীয়ে এক পৰ্যালোচনা বৈঠকত মিলিত হৈছে ইউনিয়ন হেল্থ মিনিষ্টাৰ জে.পি. নাড্ডা এক পৰ্যালোচনা বৈঠকত মিলিত হৈছে যাতে সকলো চিকিৎসক স্বাস্থ্যকৰ্মী সষ্টম হৈ থাকে যিটো ফুড প্ৰচেছিং মিনিষ্ট্ৰীয়ে যিখন বৈঠক কৰিছে সেই মিটিংখনৰ বিষয়ে সবিশেষ জানিব চাওক গুঞ্জন যে ৰিভিউ মিটিং কৰিছে চিৰাগ পাছোৱানে আজি খাদ্য সংসাধন মন্ত্ৰীগৰাকীয়ে আৰু এই ক্ষেত্ৰত তেওঁ ৰিভিউ কৰি এটা কথা স্পষ্ট কৰিছে যে দেশত যাতে খাদ্যৰ কোনো ধৰণৰ নাটনি নহয় বিশেষকৈ কৃত্ৰিম নাটনি এই সময়ছোৱাত বহু ক্ষেত্ৰত দেখা যায় কৃত্ৰিম নাটনি হোৱা হয় আৰু এই ক্ষেত্ৰত তাৰ লগতে আমি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে তেনেধৰণে ৰিভিউ কৰাৰ সমান্তৰালভাৱে পশ্চিমবংগ চৰকাৰেও আজিৰ দিনটোত তেনেধৰণৰ এক নিৰ্দেশনা দিছে যে কোনো ধৰণৰ যাতে কৃত্ৰিম নাটনি ক'তো হ'ব নোৱাৰিব খাদ্য সামগ্ৰীৰ মূল্যকে ধৰি অন্যান্য যিসমূহ অত্যাৱশ্যকীয় সামগ্ৰী আছে সেইসমূহৰ যাতে দাম কোনেও বৃদ্ধি কৰিব নোৱাৰে অসাধু চক্ৰই যাতে এনেধৰণৰ এই যি পৰিৱেশ যুদ্ধৰ
পৰিৱেশ সেই যুদ্ধ পৰিৱেশৰ যাতে কোনো অসাধু চক্ৰই সুযোগ সুবিধা ল'ব নোৱাৰে তাৰ বাবে সতৰ্ক সকলো পক্ষকে কৰি দিয়া হৈছে গতিকে প্ৰতিটো ক্ষেত্ৰতে আপুনি কোৱাৰ ধৰণে যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যেনেধৰণে গোটেই কথাটো ভাবিছে তেনেধৰণে ফুড প্ৰচেছিং মন্ত্ৰীগৰাকীয়েও তেনেধৰণে ভাবিছে গতিকে প্ৰতিটো বিভাগ এতিয়া সষ্টম হৈ আছে যে এই সময়ছোৱাত যাতে কোনো ধৰণৰ জনসাধাৰণ অসুবিধাত নপৰে যে এনেকুৱা ধৰণৰ এটা চক্ৰ থাকে যি চক্ৰই এই যি পৰিৱেশ যুদ্ধৰ পৰিৱেশতো ক'ৰবাত মুনাফা আদায় ক'ৰবাত কৰিব পাৰি নেকি কাৰোবাৰ জেপ যদি ক'ৰবাত কাটিব পাৰি নেকি তেনেকুৱা ধৰণৰ কিছু একাংশ লোক থাকে যাতে সেই লোকসকলে যাতে কোনো ধৰণৰ সুযোগ সন্ধান কৰিব নোৱাৰে তাৰ বাবে এই প্ৰতিটো বিভাগেই চৰকাৰৰ প্ৰতিটো বিভাগেই ইতিমধ্যে সষ্টম হৈছে আৰু এই ক্ষেত্ৰত হয়তো অসমেও তেনেকুৱা ধৰণৰ কিছু সিদ্ধান্ত আহি থকা সময়ছোৱাত ল'ব পাৰে গতিকে সকলো দিশৰ পৰা এনেধৰণে এতিয়া পাকিস্তানক হেঁচা দিয়া হৈছে কূটনৈতিকভাৱে ৰাজনৈতিকভাৱে সমান্তৰালভাৱে দেশত যাতে কোনো ধৰণৰ এনে অভাৱনীয় পৰিস্থিতিৰ যাতে সৃষ্টি নহয় প্ৰতিটো বিভাগ সষ্টম হৈ আছে স্বাস্থ্য বিভাগৰ পৰা আৰম্ভ কৰি ফুড বিভাগলৈকে খাদ্য বিভাগলৈকে গতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ তথ্যখিনিৰ বাবে আমি শেহতীয়া খবৰসমূহ জনাই আছোঁ AD24 দৰ্শকসকলক দেশত যথেষ্ট সংখ্যক ব্যৱস্থা গ্ৰহণ কৰা হৈছে যথেষ্ট সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে দেশত জম্মু কাশ্মীৰ লাডাখ পাঞ্জাব হিমাচল প্ৰদেশৰ বিমানবন্দৰত উৰণ বাতিল কৰা হৈছে ইয়াৰ উপৰিও গুজৰাটৰ কেইবাটাও বিমানবন্দৰত বাতিল কৰা হৈছে বিমানৰ উৰণ চণ্ডীগড়ত দোকান ৰেষ্টুৰেণ্ট বজাৰ বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে সন্ধিয়া 7 বজালৈ ইপিনে গুজৰাটত 15 মে পৰ্যন্ত ড্ৰোন উৰণত নিষেধাজ্ঞা জাৰি কৰা হৈছে কোনো কাৰ্যসূচীত ড্ৰোন উৰুৱা ফটকা ফুটোৱা নিষেধ কৰা হৈছে মহাৰাষ্ট্ৰত সকলো নিৰাপত্তাৰক্ষী সষ্টম কৰি তোলা হৈছে ইপিনে 12 মে পৰ্যন্ত বন্ধ ঘোষণা কৰা হৈছে জম্মু কাশ্মীৰৰ বিদ্যালয়
এটা বিৰতিৰ পাছত উভতি আহিছোঁ পুনৰ বাতৰি। অশান্ত জৰ্জৰ মণিপুৰৰ পৰা সংঘাত জৰ্জৰ জম্মু কাশ্মীৰত কাহিনী এজন অসম সন্তান। অশান্ত মণিপুৰত এবছৰে দায়িত্ব পালন কৰি এমাহৰ ছুটীত ঘৰলৈ আহিছিল এইজন CRPF জোৱান। কিন্তু আজি বাজি উঠিল যুদ্ধৰ চাইৰেন। সকলো ছুটী বাতিলৰ জৰুৰী নিৰ্দেশ। লগে লগে ছুটী সামৰি তেওঁ সাজু হৈছে জম্মু কাশ্মীৰৰ পাকিস্তান সীমান্তলৈ যোৱাৰ বাবে। সগৌৰৱেৰে আগবঢ়াই দিছে মাক, দেউতাক আৰু পত্নীয়ে। মাতৃপূজাৰ আহ্বান। মাক দেউতাকে হাঁহি মুখে সগৌৰৱে দেশ মাতৃৰ পূজাৰ বাবে আগবঢ়াই দিছে আপোন পুত্ৰক। মই গৰ্বেৰে তেওঁক যাবলৈ অনুমতি দিছোঁ। যুদ্ধত শত্ৰুক পৰাজয় কৰিবলৈ মই আশীৰ্বাদ দিছোঁ। মোৰ কোনো ইয়াত দুখ নাই, একো নাই। মাতি পঠাইছে যেতিয়া যাবই লাগিব, দেশ মাতৃ ৰক্ষা কৰিবই লাগিব, নহয় জানো? দেশৰ পৰিস্থিতিও ইমান ভাল নাই, দেশক ৰক্ষা কৰিবৰ কাৰণে যাবই লাগিব আৰু কি কৰিম। যুদ্ধৰ চাইৰেন বাজিছে। সীমান্তত এতিয়া হাই এলাৰ্ট। আৰু প্ৰতিৰক্ষা তথা নিৰাপত্তা বিভাগত এতিয়া সকলো ছুটী বাতিল কৰি সকলো বিষয়া জোৱানৰ বাবে অবিলম্বে কৰ্তব্যত যোগদান কৰাৰ আহিছে জৰুৰী নিৰ্দেশ। আৰু ইয়াৰ লগে লগে এখন সমৰক্ষেত্ৰৰ পৰা অন্য এখন সমৰক্ষেত্ৰলৈ যাবলৈ সাজু হৈছে এইজন অসম সন্তান। জম্মু কাশ্মীৰৰ পাকিস্তান সীমান্তৰ পুলৱামাৰ পৰাই আৰম্ভ হৈছিল যুৱকজনৰ দেশসেৱা। কাশ্মীৰ পুলৱামাত আছিলোঁ মই 4 বছৰ 8 মাহ আছিলোঁ পুলৱামাত। তাৰ পৰা মই 2023 আহিছোঁ। ফাৰ্ষ্ট পষ্টিং মই পুলৱামাতে আছিলোঁ। দেশৰ নিৰাপত্তাৰ দায়িত্বত নিয়োজিত হ'বলৈ নিশাতে কাশ্মীৰ সীমান্তলৈ যাবলৈ ওলোৱা কোন এইজন অসম সন্তান? কম সবিশেষ, কিন্তু তাৰ পূৰ্বে শুনি লওক। ভাৰত পাকিস্তানৰ সংঘাতে যুদ্ধৰ ৰূপ ধাৰণ কৰাৰ সময়তে জম্মু কাশ্মীৰৰ পাকিস্তান সীমান্তত দেশৰ অখণ্ডতা আৰু নিৰাপত্তাৰ স্বাৰ্থত কৰ্তব্যত নিয়োজিত হ'বলৈ যাবলৈ ওলোৱা যুৱকজনক দেশ মাতৃৰ পূজাৰ বাবে আগবঢ়াই দি কি কৈছে তেওঁৰ জন্মদাত্ৰী মাতৃয়ে। মোৰ আশীৰ্বাদ সদায় ল'ৰাৰ ওপৰত আছে। বৈষ্ণৱদেৱী মাতাই তাক ৰক্ষা কৰক, শক্তি দিয়ক, সকলোৰে মংগল হওক, সকলো ফৌজিৰে মংগল হওক। মানে যিমানখিনি ফৌজি আছে সিহঁতৰ কাৰণে মই লাখ লাখ আশীৰ্বাদ দিছোঁ সিহঁতক। যুৱকজনৰ নাম বিপ্লৱ ছেত্ৰী। ঘৰ বিশ্বনাথৰ গলীয়া গাঁৱত। CRPFৰ জোৱান বিপ্লৱে যোৱা এবছৰে কৰ্তব্য পালন কৰি আহিছে উত্তৰ পূৰ্বাঞ্চলৰ অশান্ত জৰ্জৰ মণিপুৰত। কিন্তু মণিপুৰত যোৱা 13 ফেব্ৰুৱাৰীৰ দিনা ৰাষ্ট্ৰপতিৰ শাসন জাৰি কৰাৰ পিছত এতিয়া ৰাজ্যখনত সেনাৰ শাসন। এমাহৰ ছুটীত ঘৰলৈ আহিছিল বিপ্লৱ ছেত্ৰী। মই আহিছিলোঁ 1 মাহ ছুটী। মই 5 তাৰিখে ঘৰত আহি পাইছোঁহি। মোৰ যাব লগা আছিলে জুনৰ 1 তাৰিখে, কিন্তু ৰিকল কৰাৰ বাবে আমি এতিয়া চবেই যাব লাগে। চবকে ৰিকল কৰা হৈছে। ডিউটি এতিয়া চবে গমে পাই আছে কি হৈছে পৰিস্থিতি। এইটো নিজৰ দায়িত্ব পালন কৰিবৰ কাৰণে আমি এতিয়া জম্মু কাশ্মীৰ। আৰু হঠাৎ আহিল জৰুৰী নিৰ্দেশ। 8 জুন পৰ্যন্ত মঞ্জুৰ হোৱা ছুটী বাতিল। শিলচৰৰ পৰা আহি আছে এখন বিশেষ ৰেল। সেই ৰেলেৰেই মণিপুৰৰ পৰা আহি আছে CRPFৰ কেইবাটাও পল্টন। লক্ষ্যস্থান দেশৰ মানচিত্ৰত আজিৰ তাৰিখত আটাইতকৈ স্পৰ্শকাতৰ স্থান জম্মু কাশ্মীৰৰ পাকিস্তান সীমান্ত। আৰু সেই ৰেল ধৰিবলৈ শুকুৰবাৰৰ দিনটোতে গুৱাহাটীলৈ ৰাওনা হৈছে বিশ্বনাথৰ বিপ্লৱ। আজি ৰাতি মই 10টা বজাত যাম। স্পেচিয়েল ট্ৰেইন আছে গুৱাহাটীৰ পৰা, আমি জম্মু কাশ্মীৰলৈ গুচি যাম। বিপ্লৱৰ পত্নীয়ে ক'লে, দুখটো বহুতেই লাগিছে, তথাপিও কি কৰিম, উপায়তো নাই। তেওঁক যাব দিবই লাগিব, যিহেতু তেওঁ এজন জোৱানেই হয়। তেওঁ যাওক, তাতে ডিউটি জইন কৰক। তেওঁ যাতে ভালে থাকে আৰু সকলোৱে যাতে ভালে থাকে। দেউতাকেও ক'লে এয়া যে গৌৰৱৰ ক্ষণ। মই গৌৰৱেৰে তেওঁক যুদ্ধলৈ যাবলৈ ইয়াৰ পৰা মই হাঁহি মুখেৰে বিদায় দিম। বিপ্লৱ ছেত্ৰীলৈ আমাৰো শুভকামনা। যুদ্ধ যেনি উভতি আহক ঘৰলৈ। আমি অপেক্ষা কৰিম বিজয় তিলকেৰে আদৰিবলৈ। বিশ্বনাথৰ পৰা ভৰত দাস, ND24। সন্ত্ৰাসবাদী আৰু পাক সেনাৰ আক্ৰমণৰ কঠোৰ প্ৰত্যুত্তৰ দি ভাৰতে সামৰিলে নেকি সামৰিক অভিযান? নে পাকিস্তানৰ বুকুত এনেকৈ মোক্ষম আঘাত ধৰাৰ ৰণনীতিক লৈ ব্যস্ত হৈছে চৰকাৰ, সেনা? বৃহস্পতিবাৰে ভাৰত পাকিস্তানৰ মাজত হোৱা ভয়ংকৰ সংঘৰ্ষৰ পাছত পৰিৱেশ কিছু শান্ত হৈছে। কিন্তু আজি চৰকাৰ আৰু সেনাৰ দুটা বিশেষ কাৰ্যসূচীয়ে পুনৰ উৎকণ্ঠা বঢ়াইছে। কি হ'ব ভাৰতৰ পৰৱৰ্তী পদক্ষেপ? চাওক এই প্ৰতিবেদনত। আৰৱ সাগৰত নৌসেনাৰ যুদ্ধাভ্যাস। দিল্লীত সেনাৰ মুৰব্বীৰে প্ৰতিৰক্ষা মন্ত্ৰীৰ বৈঠক। এইবাৰ ভাৰতৰ লক্ষ্য POK। যুদ্ধ উত্তেজনাৰ মাজতে ভাৰত আৰু পাকিস্তানৰ মাজত প্ৰত্যক্ষ আক্ৰমণ প্ৰত্যাক্ৰমণ আৰম্ভ হৈ গৈছে। 7 মেৰ নিশাৰে পৰা ভাৰতৰ বহুকেইটা স্থানক লক্ষ্য কৰি পাকিস্তানৰ আক্ৰমণ আৰু প্ৰতিটো আক্ৰমণকে ব্যৰ্থ কৰি 8 মেৰ দুপৰ নিশালৈ ভাৰতীয় সেনাৰ পাকিস্তানত ভয়ংকৰ প্ৰত্যাক্ৰমণৰ পাছত ভয়াৱহ হৈ উঠিছে পৰিস্থিতি। ইয়াৰ পাছত কি?
মোদী চৰকাৰ ভাৰতীয় সেনাৰ ৰণনীতি কি ইয়াকে লৈ উৎকণ্ঠাৰ মাজতে কেন্দ্ৰীয় চৰকাৰ আৰু সেনাৰ দুটা গুৰুত্বপূৰ্ণ কাৰ্যসূচী প্ৰথমটো দিল্লীত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ অধ্যক্ষতাত বায়ু সেনা স্থল সেনা নৌ সেনাৰ মুৰব্বী আৰু তিনিও সেনাৰ সৰ্বাধিনায়ক অৰ্থাৎ CDS অনিল চৌহানৰ ৰুদ্ধদ্বাৰ বৈঠক দ্বিতীয়টো আৰৱ সাগৰত ভাৰতীয় নৌ সেনাৰ যুদ্ধাভ্যাস ইয়াৰ উপৰি BSF আৰু CISFৰ DG সকলৰে আন এখন বৈঠকত মিলিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ পিছে কিয় গুৰুত্বপূৰ্ণ চৰকাৰ সেনাৰ এই কাৰ্যসূচী যুদ্ধ পৰিস্থিতিত দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীৰ গুৰুত্ব সৰ্বাধিক প্ৰধানমন্ত্ৰী চৰকাৰৰ মুৰব্বী হলেও চৰকাৰৰ ফালৰ পৰা সেনাৰ নেতৃত্বত থাকে প্ৰতিৰক্ষা মন্ত্ৰী গতিকে পাকিস্তানৰে মুকলি আক্ৰমণ প্ৰত্যাক্ৰমণৰ পাছত প্ৰতিৰক্ষা মন্ত্ৰীৰ সেনা প্ৰধানসকলৰ সৈতে বৈঠকে ভাৰতৰ পৰৱৰ্তী লক্ষ্য তিনিও সেনাৰ যৌথ সামৰিক অভিযানৰ প্ৰস্তুতিৰে সংকেত দিয়ে এতিয়ালৈকে চলা ভাৰতৰ সামৰিক অভিযানৰ নেতৃত্বত আছিল বায়ু সেনা আৰু চৰকাৰ সেনাৰ পূৰ্বৰ বৈঠকসমূহত সচৰাচৰ দেখা গৈছিল বায়ু সেনাৰ মুৰব্বীকহে গতিকে অনুমান কৰা হৈছে এইবাৰ সীমাৰ সিপাৰে গৈ ভাৰতীয় সেনাই চলাব পাৰে সামৰিক অভিযান আনহাতে 9 মেৰ পৰা আৰৱ সাগৰত হোৱা নৌ সেনাৰ যুদ্ধাভ্যাসেও দিছে আন এক সামৰিক অভিযানৰ প্ৰস্তুতিৰ ইংগিত কিয়নো 6 মেৰ নিশা পাকিস্তানত অপাৰেশ্যন সিন্দুৰৰ 4 দিন পূৰ্বে 2 মেত উত্তৰ প্ৰদেশত যুদ্ধাভ্যাস কৰিছিল বায়ু সেনাই খবৰ অনুসৰি আৰৱ সাগৰত নৌ সেনাৰ যুদ্ধাভ্যাসো চলিব 4 দিন অৰ্থাৎ 13 মে পৰ্যন্ত একেদৰে BSF আৰু CISFৰ DGৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ বৈঠকে যুদ্ধক্ষেত্ৰিক পৰিস্থিতিত দেশৰ আভ্যন্তৰীণ সুৰক্ষাৰ প্ৰস্তুতিৰ সংকেত চৰকাৰ আৰু সেনাৰ এনে তৎপৰতাৰ পাছত চৰ্চা চলিছে ভাৰতৰ পৰৱৰ্তী লক্ষ্য হ'ব নেকি পাক অধিকৃত কাশ্মীৰ যদি সঁচাকৈ সেনাৰ বৃহৎ যৌথ অভিযান চলে তেনেহলে পাকিস্তানৰ পৰা বিচ্ছিন্ন হ'ব পাৰে POK ইতিপূৰ্বে দেশৰ একাধিক প্ৰতিৰক্ষা বিশেষজ্ঞই কৈছে POK অধীনলৈ অনাৰ বাবে এয়াই ভাৰতৰ বাবে সুবৰ্ণ সুযোগ একে সময়তে অনুমান কৰা হৈছে এতিয়াও সুৰক্ষিত অৱস্থাত থকা পাকিস্তানৰ 12টা সন্ত্ৰাসবাদীৰ ঘাটিত যিকোনো মুহূৰ্ততেই হ'ব পাৰে ভাৰতৰ এয়াৰ ষ্ট্ৰাইক বিশ্ব সম্প্ৰদায়েও এই সন্ত্ৰাসবাদ বিৰোধী অভিযানত ভাৰতলৈ আগবঢ়াইছে পূৰ্ণ সমৰ্থন গতিকে অহা 4-5টা দিন পাকিস্তানৰ বাবে হ'ব আৰু অধিক সংকটপূৰ্ণ নেশ্যনেল ডেস্ক ND24 এটা গুৰুত্বপূৰ্ণ খবৰ ভাৰতৰ বৈদেশিক মন্ত্ৰালয়ৰ সংবাদ মেল ভাৰত পাকিস্তানৰ শেহতীয়া পৰিস্থিতিৰ সন্দৰ্ভত সংবাদ মেল আয়োজন কৰিছে আমি পুৰে পুৰে গৈছো সংবাদ মেলৰ মাজলৈ नहीं बल्कि पाकिस्तानी सेना ने नियंत्रण रेखा पर भारी कैलिबर वाले हथियारों से गोलीबारी भी की अंतर्राष्ट्रीय सीमा और नियंत्रण रेखा पर लेह से लेकर सरक्रीक तक 36 स्थानों पर 300 से 400 लगभग ड्रोनों का इस्तेमाल घुसपैठ का प्रयास करने के लिए किया गया भारतीय सशस्त्र बलों ने काइनेटिक्स व नॉन काइनेटिक साधनों का उपयोग करके इनमें से कई ड्रोन्स को मार गिराया इतने बड़े पैमाने पर हवाई घुसपैठों का संभावित उद्देश्य वायु रक्षा प्रणालियों का परीक्षण करना और खुफिया जानकारी इकट्ठा करना था ड्रोन के मलबे की फोरेंसिक जांच की जा रही है प्रारंभिक रिपोर्ट्स से पता चलता है कि वे तुर्की के असीस गार्ड सोंगर ड्रोन्स हैं इसके उपरांत रात में पाकिस्तान के एक सशस्त्र UAV ने भटिंडा सैन्य स्टेशन को निशाना बनाने की कोशिश भी की जिसे पकड़ा गया और उसे निष्क्रिय कर दिया गया पाकिस्तानी हमले के जवाब में पाकिस्तान में 4 हवाई रक्षा स्थलों पर सशस्त्र ड्रोन्स लॉन्च किए गए इनमें से एक ड्रोन AD रडार को नष्ट करने में सक्षम रहा पाकिस्तान ने जम्मू कश्मीर के तंगधार उरी पुंछ मेंढर राजौरी अखनूर और उधमपुर में भारी कैलिबर आर्टिलरी गन और सशस्त्र ड्रोन्स का उपयोग करके नियंत्रण रेखा के पार गोलीबारी भी की जिसके परिणाम स्वरूप भारतीय सेना के कुछ जवान हताहत हुए और घायल हुए भारतीय जवाबी कार्रवाई में पाकिस्तानी सेना को भी
बड़ा नुकसान पहुंचाया गया। इसके अलावा पाकिस्तान का गैर जिम्मेदाराना व्यवहार फिर से सामने आया। 7 मई 2025 को रात 8:30 बजे एक असफल अकारण ड्रोन और मिसाइल हमला करने के बावजूद पाकिस्तान ने अपना नागरिक हवाई क्षेत्र बंद नहीं किया। पाकिस्तान अपने नागरिक विमानों को ढाल के रूप में इस्तेमाल कर रहा है, जबकि उसे अच्छी तरह से पता है कि भारत पर उसके हमले से हवाई रक्षा की तीव्र प्रतिक्रिया होगी। यह भारत और पाकिस्तान के बीच अंतर्राष्ट्रीय सीमा के पास उड़ान भरने वाले अंतर्राष्ट्रीय उड़ानों सहित नागरिक विमानों के लिए सुरक्षित नहीं है। यहाँ स्क्रीन शॉट में पंजाब सेक्टर में हाई एयर डिफेंस अलर्ट स्थिति के दौरान एप्लीकेशन फ्लाइट रडार 24 का डेटा दिखाया गया है। जैसा कि आप देख रहे हैं यहाँ पर भारतीय पक्ष का हवाई क्षेत्र घोषित बंद के कारण नागरिक हवाई यातायात से पूरी तरह से रहित है। कराची और लाहौर के बीच के हवाई अड्डे मार्ग पर नागरिक एयरलाइंस उड़ान भर रही है। हाई अलर्ट किया गया है विमान फ्लाइनेस एविएशन का एयरबस 320, जैसा कि आप यहां देख रहे हैं, जो कि शाम को 5:50 बजे दमम से शुरू हुआ और रात को 9:10 बजे लाहौर में उतरा। ये सारा डिटेल्स आप यहां देख रहे हैं, ये डिटेल्स यहां लिखा हुआ है। कैन यू सी दिस? भारतीय वायुसेना ने अपनी प्रतिक्रिया में काफी संयम दिखाया और इस प्रकार अंतर्राष्ट्रीय नागरिक विमान सेवा की सुरक्षा सुनिश्चित की। धन्यवाद। जय हिंद। Good afternoon to you all. On the intervening night of 8th, 9th May 2025, Pakistan military carry out multiple violations of Indian airspace along the entire western border with an intent to target military infrastructure. Pakistan military also resorted to firing of heavy caliber weapons along the line of control. Along the international border and line of control, drone intrusions were attempted from Leh to Sarkreek at 36 locations with approximately 300 to 400 drones. Indian Armed Forces brought down a number of these drones using kinetic and non-kinetic means. The possible purpose of these large-scale aerial intrusions were to test the AD systems and gather intelligence. Forensic examination of the drone debris is being undertaken. Preliminary reports suggest them to be of Assamese 𝐍𝐿𝐴 drone of Turkey. Later in the night, an UAV of Pakistan attempted to target Bhatinda military station, which was detected and neutralized. In response to the Pakistani attack, armed drones were launched at 4 air defense sites in Pakistan. One of the drones was able to destroy an AD radar. Pakistan also carried out artillery shelling across the line of control using heavy caliber artillery guns and armed drones at Tangdhar, Uri, Poonch, Mendhar, Rajouri, Akhnur and Udhampur in Jammu and Kashmir area, which resulted in some losses and injuries to Indian Army personnel. Pakistan Army also suffered major losses in Indian retaliatory fire. Additionally, Pakistan's irresponsible behavior again came to fore. Pakistan did not close its civil airspace despite it launching a failed unprovoked drone and missile attack on 7th May at 8:30 hours in the evening. Pakistan is using civil airliners as a shield, knowing fully well that its attack on India would elicit a swift air defense response. This is not safe for the unsuspecting civil airliners, including the international flights which were flying near IB between India and Pakistan. The screenshot which I showed and we shall share with you, it shows the data of the application Flight Radar 24 during a high air defense alert situation in the Punjab sector. As you have seen, the airspace on the Indian side is absolutely devoid of civil air traffic due to our declared closure.
However, there are civil airlines flying the air route between Karachi and Lahore. Amongst the other civil aircraft that you can see, we have highlighted an aircraft which is Airbus 320 of Flynas Aviation, which was originated from Dammam at 1750 hours and landed later at Lahore at 2110 hours in the night. Indian Air Force demonstrated considerable restraint in its response, thus ensuring safety of international civil carrier. Thank you, Colonel Qureshi, Wing Commander Singh. I have just a few points to share in addition. कल रात की पाकिस्तानी सेना की कायरतापूर्ण गतिविधियों से आपको कर्नल और विंग कमांडर सिंह ने पहले ही अवगत करा दिया गया है. These provocative and escalatory actions that were taken by Pakistan last night were targeted at Indian cities and civilian infrastructure, in addition to some military targets. The Indian Armed Forces responded proportionately, adequately and responsibly. ये जो हमले हुए कल रात को भारतीय सैन्य इकाइयों ने पर्याप्त रूप से और एक जिम्मेदाराना रुख अपनाते हुए इन हरकतों का उत्तर दिया. What I want to underline is that the official and blatantly farcical denial of these attacks that Pakistan carried out by the Pakistani state machinery is yet another example of their duplicity and the new depths that they are plumbing in their quest for disinformation. The other point in the same vein is Pakistani claims that they did not target or attack any religious places. You would recall that yesterday I shared with you an incident related to the attack on a Gurdwara in Poonch. Instead of owning up to these attacks, Pakistan made the preposterous and outrageous claim that it was the Indian Armed Forces and the Indian Air Force that was targeting cities like Amritsar and trying to put the blame on Pakistan. This is nothing but a desperate attempt by Pakistan to disown its acts of aggression, but it is also true to type in its effort to deceive and mislead the world. It will not succeed. The Gurdwara in Poonch in particular was attacked by Pakistan, and some local members of the Sikh community, including the Ragi of the Gurdwara, lost their lives in this incident, as I shared yesterday. TV पर आप इस हमले के चित्र देख सकते हैं. In addition, that we would attack our own cities is the kind of deranged fantasy that only the Pakistani state can come up with. Perhaps they do it because they are well versed in such action, as their history would show. The last point I wanted to make this evening is again this disinformation that is coming from Pakistan about India targeting the Nankana Sahib Gurdwara through a drone attack. This is again yet another blatant lie and part of Pakistan's disinformation campaign. As we saw in the Pahalgam attack, Pakistan is again trying desperately to impart a communal hue to the situation with an intention to create discord. Again, we are not surprised. India's steadfast unity in itself is a challenge to Pakistan. Let me stop there. I have time only for a few questions and be happy to try and answer them. First, I call Siddharth. Siddharth, please. Hi, sir. I'm Siddharth from Beyond. So this is Siddharth behind, please. The other Siddharth. Yes.
Hi sir, I'm Siddhant from Assamese News 18. Sir, I only want to know from you the status of Kartarpur corridor. Is it open or not to Kenya? I think you're all aware of the situation along the entire India-Pakistan border and the areas around the line of control. In view of the existing security scenario, the services of the Kartarpur Sahib corridor have been suspended till further directions. We'll update you as and when there is a change in the situation. So, good evening, Ishwar from Times Now. So you spoke about religious places being hit in Jammu. There's another religious place which is Carmelite Nun church that has been hit. What do you have to say about it? If you can explain it. Yeah, actually, we do have some information about this extremely regrettable and condemnable incident during heavy shelling across the line of control in the early morning of 7th May. A shell fired from Pakistan landed just behind the Christ School run by the Carmelites of Mary Immaculate congregation in Poonch. Tragically, the shell fired from Pakistan hit the home of 2 students of the Christ School. Both students unfortunately lost their lives and their parents were severely injured. Another Pakistani shell struck a Christian convent of nuns belonging to the congregation of the Mother of Carmel, damaging water tanks and destroying solar panel infrastructure. Several priests, nuns, school staff and local residents took refuge in an underground hall beneath the Christ School during the shelling by Pakistan. The school happened to be closed at the time, fortunately. Otherwise, more losses would have occurred. Again, we have seen the Pakistani side targeting and shelling places of worship with a particular design. This includes gurdwaras, these convents and temples. This is a new low even for Pakistan. Your question here, correct? सर प्रणय उपाध्याय अमरजाल से। सर कल आपने इसी पोडियम से पाकिस्तान के IMF बेल आउट को लेकर और इंडस वाटर ट्रीटी को लेकर जो टिप्पणी की थी उसकी पाकिस्तान में काफी तीखी प्रतिक्रिया भी आई और उसके बाद हमने देखा कि पाकिस्तान की तरफ से किस तरीके से लेह से लेकर भुज तक पूरी बॉर्डर के ऊपर जो इन्वेजन था वो किया गया। मौजूदा सिचुएशन के अंदर पाकिस्तान के बेल आउट पैकेज को लेकर और पाकिस्तान के अटेम्प्ट्स को लेकर आपका क्या असेसमेंट है? और दूसरा ये भी जानना चाहेंगे कि पाकिस्तान की तरफ से ये जो अटेम्प्ट किया गया था उसका भारत ने अभी तक उस तरीके का कोई जवाब नहीं दिया गया है, तो क्या भारत इसका जवाब देगा जो कार्रवाई हुई है बीते 24 घंटों में? देखिए प्रणय, जहाँ तक इंडस वाटर्स ट्रीटी का सवाल है, मैंने कल विस्तार से उसके बारे में इसकी चर्चा की है। इंडस वाटर्स ट्रीटी इज़ इन अबेयंस and as such I have nothing further to add to the decision that was announced by the Cabinet Committee on Security. जहाँ तक IMF bailout का सवाल है, आपको ज्ञान होगा कि IMF की आज मीटिंग हो रही है। हम वहाँ पे अपना पक्ष रखेंगे और जो हमारा मत है इन चीज़ों को लेके वहाँ पे साझा करेंगे दूसरे मेंबर्स के साथ। ये बोर्ड पे निर्भर है कि वहाँ पे क्या निर्णय होता है। और जहाँ तक जो कार्रवाई हुई है उसका जवाब देने का जो आपने जो प्रश्न, जो आज ब्रीफिंग हुई है, जो आपको सूचना मिली है, मैंने भी कहा है कि जो आज सवेरे तड़के सवेरे जो गतिविधियां हुई, भारत ने उनका एक जिम्मेदाराना पूर्ण तरीके से और एक पर्याप्त तरीके से उसका जवाब दे दिया है। Hi sir, Siddhant from Beyond. Sir, the External Affairs Minister has spoken to many of his counterparts along the world. Yesterday he spoke to the US Secretary of State Marco Rubio. So what were the key areas of conversations during that call? Yes, the minister had a conversation with the US Secretary of State. As you can imagine,
the focus of discussions was the terrorist attack in Pahalgam and the response that India mounted after that on the 7th of May. The Secretary of State shared his thoughts on these developments with the minister. The minister deeply appreciated the US's commitment to work with India in the fight against terrorism, and he also underlined the targeted measures that India had taken in connection with Sindoor. The minister also underlined that India would firmly counter any attempts at escalation from there. But in follow-up to that, as you are aware, there have been a number of other conversations. The minister had a conversation with the UK Foreign Secretary, David Lammy, today. There too, the discussion centered around countering terrorism, for which there must be zero tolerance. And I understand just a short while ago, the External Affairs Minister has also spoken to the Foreign Minister of Norway, Espen Barth Eide, which was also focused on recent developments stemming from the terrorist act in Pahalgam. One last question, Sudhi. Once again, thank you for the invitation from Bloomberg. Once again, India had struck Bahawalpur the other day, which is also connected with the murder of one of our journalists, Daniel Pearl. If you could give us an understanding of what exactly are the reports that you're getting. You're right. Bahawalpur is the headquarters of the Jaish-e-Mohammed terrorist group that is proscribed by the United Nations. Its leader, Maulana Masood Azhar, is a proscribed individual. It is, you brought up the connection with the tragic death or killing of Daniel Pearl of the Wall Street Journal. The Jaish-e-Mohammed was in some way directly or indirectly responsible for the death of Daniel Pearl. But the real connection is through Ahmed Omar Saeed Sheikh, the British Pakistani jihadi who was held in India but was finally released in 2000, and he was the person who lured Daniel Pearl to his eventually leading to his murder. So these are all obviously connected figures, connected individuals, connected institutions, and the attack on Bahawalpur, on that facility of the Jaish-e-Mohammed in Bahawalpur is, I would imagine, a fitting part of this unfortunate incident. Thank you all. Thank you, sir. With that, we come to the closure of this press briefing. Thank you very much.